Hello dear student, welcome to my channel. তো আমি আজি ইয়াতে 7 নম্বৰ পাঠটো আলোচনা কৰিম। আমি আলোচনা কৰিছিলো ক্লাস 12 ৰ 20টা জুক্সৰ 6 নম্বৰ অধ্যায় দা এনিমি। তো আমি লাস্ট ভিডিওটো লাস্টৰ ফালে আমি আলোচনা কৰিছিলো যে জেনেৰেল জনে সাদাও কৈছিল যে তেওঁ এসাসিন পঠাই পেলে মানুহজনক তেওঁ হত্যা কৰাব, কিন্তু তেওঁ হত্যা কৰা নাছিল। তো ইয়াতে এটা কি হ'ব আমি তাক আলোচনা কৰো। So let's begin. But certainly he thought the second night must be the night. কিন্তু তেতিয়াই তেওঁ ভাবিছিল যে হয়তো নেক্সট দিনাখন ৰাতি তেওঁ এসাসিনস পঠাব আৰু পঠাই পেলাই এজন মানুহক তেওঁ হত্যা কৰাব। There rose a wind that night, and he listened to the sound of bending bow and whistling partition. কিন্তু সেইদিনাখন ৰাতি বহুত বতাহ চলিছিল আৰু তেওঁ বেণ্ড গছৰ ঠানিবোৰ বেণ্ডিং হৈ থকা তাৰে সাউণ্ড শুনা পাইছিল আৰু পাৰ্টিশনটো যে বতাহৰ কাৰণে খোলা বন্ধ হৈ আছে তাৰে শব্দটাও শুনা পাইছিল। হেনা woke to, আৰু এইটো শুনি পেলাই হেনাও সাৰ পাই গৈছিল। Ought we not go and close the sick man partitions, she asked. আৰু উঠি পেলাই তেওঁ হেনায়ে সাদক সুধিছিল যে আমি এই বেমাৰী মানুহজনৰ ৰুমটোত গৈ পেলাই তেওঁৰ দৰজাটো বন্ধ কৰি দিয়াটো উচিত নহয়নে? No, Sadao said. তেতিয়া সাদাও কৈছিল নহয় নালাগে। He is able now to do it for himself. এতিয়া তেওঁ সক্ষম হৈছে তেওঁ নিজে নিজে এইটো কৰিবৰ কাৰণে, নিজৰ দৰজাটো বন্ধ কৰিব ল'ব পাৰিব। But the next morning the American was still there. কিন্তু নেক্সট দিনাখনো আমেৰিকানজন তাতেই আছিল, তেওঁক এসাসিনস পঠাই পেলাই হত্যা কৰা হোৱা নাছিল। Then the third night of course must be the night. আৰু তেতিয়া তেওঁ ৰাতিপুৱা উঠি পেলাই ভাবিছিল যে তৃতীয় দিনৰ ৰাতিটো must be the night, মানে সেইদিনাখন তেওঁক মাৰিব, এইটো তেওঁক খাটাং বুলি ভাবিছিল। The wind changed a quiet rain. আৰু সেইদিনাখন ৰাতি কি হ'ল বতাহটো চেঞ্জ হৈ পেলাই সেইদিনাখন বৰষুণ আহিব ধৰিছিলে। The garden was full of the sound. আৰু গোটেই বাগিচাখনত বৰষুণ অহাৰ পানী পৰাৰ কাৰণে তাতে বহুত শব্দ হৈ আছিল। Dripping and running springs, বতাহ চলি আছিল তাৰে বহুত শব্দ হৈ আছিল। Sadao slept a little better. তো সাদাও সেইকাৰণে অকমান সময় বহুত ভালকৈ টোপনি মাৰিছিল। But he woke at the sound of crash and leaped off his feet. কিন্তু তেওঁ হঠাতে এটা শব্দ শুনা পালে আৰু শব্দটো শুনা পোৱাৰ লগে লগে তেওঁ তাতে সাৰ পাই উঠি গৈছিল। What was that? Hannah cried. আৰু লগে লগে হেনাও সাৰ পাইছিল আৰু হেনাই চিঞৰি উঠিছিল, উঠি পেলাই কৈছিল যে সেইটো কি? The baby woke at her voice. আৰু হেনাৰ মাত শুনাৰ লগে লগে বেবিটোও উঠি গৈছিল। And began to wail. Wail মানে হ'ল জোৰকে চিঞৰি কন্দা। তো বেবিটো উঠি পেলাই তাৰপিছত হেনাৰ মাত শুনাৰ লগে লগে বেবিটো উঠি পেলাই কান্দিব ধৰিছে। I must go to see. মই তাত গৈ পেলাই চাব লাগিব এই বুলি হেনাই কৈছিল। But he held her. কিন্তু তেওঁ সাদাৱে হেনাক ধৰি ৰাখিছিল and would not let her move. তেওঁক যাব দিয়া নাছিল। Sadao, she cried. What is the matter with you? তো হেনাই তেতিয়া চিঞৰি পেলাই কৈছিল সাদাও তোমাৰ কি হৈছে? Don't go, he muttered. Don't go. তেতিয়া সাদাৱে কৈছিল যে তুমি তাত নাযাবা। অকমান দুখিত মন হৈ পেলাই এইটো কথা কৈছিল। His terror infected her. আৰু যেতিয়া সাদাৱে এনেধৰণৰ কৈছিল যে তাতে তুমি নাযাবা, তো সাদাৱৰ দুখ দেখা পাই পেলাই হেনাৰো অকমান তোৰ মনত ভয় লাগিছিল, অলপ দুখ হৈছিল। And she stood breathless. আৰু তাৰপিছত তেওঁ হেনাই নিজৰ উশাহটো অকমান ছুটি হোৱা যেন অনুভৱ কৰিছিল। Waiting. There was only silence. Together they crept back into the bed, the baby between them. Together they back. তেওঁলোক দুজনে কি কৰিল, বিছনাত গৈ পেলাই চাইডৰ ফালে এঠাইত বহিল আৰু বেবিজন তেওঁলোকৰ মাজত আছিল। Yet when he opened the door of the guest room in the morning, there was the young man. তো পিছদিনাখন ৰাতিপুৱা যেতিয়া তেওঁ
আকৌবাৰ সেই গেষ্টজনৰ ৰুমটোৰ দৰ্জা খুলিছিল তো তাতে পুনৰবাৰ সেই মানুহজনক তাত দেখিছিল তাৰমানে এতিয়ালৈকে মানুহজনক হত্যা কৰিব হোৱা নাছিল তো তাত আছিল হি ৱাজ ভেৰি গে তো সেই মানুহজন বহুত এটা GAY গে মানে হ'ল বহুত হেপী হৈ আছিল এণ্ড had already washed and was now on his feet আৰু তেওঁ উঠি পেলাই ৰাতিপুৱা তেওঁ ফ্ৰেছ হৈ গৈছিল হাত মুখ ধুইছিল আৰু হাত ভৰি ধুই লৈছিল he had asked for a razor yesterday আৰু তো এইটো প্ৰেক্টিকেল ডে এটাৰ কথা কৈছে yesterday মানে যোৱাকালি তেওঁ এটা ৰেজাৰ খুজিছিল and had shaved himself আৰু নিজৰ সেইটো শেভ কৰিছিল and today there was a faint color in his cheek আৰু আজি সেইকাৰণে তো যোৱাকালি যেহেতু তেওঁ শেভ কৰিছিল সেইকাৰণে আজি তেওঁৰ গালটোত যেটো তাৰ ফেইণ্ট কালাৰ আছিল হেতু দেখা পোৱা গৈছিল আই এম ৱেল হি সেড জয়াছলি তো মানুহজনে তেতিয়া এওক দেখা পাই সাধক দেখা পাল লগে লগে কৈছিল যে মই আজি বহুত ভাল আছো জয়াছলি মানে হল আনন্দত সাধক drew his kimono round his weary body তো সাধকে তেতিয়া তো যেটো কিমোনো পিন্ধিছিল কিমোনো তো কিমোনো কি জাপানিজ সকলৰ এটা ড্ৰেছ নাইট কোট তো হেতু তেওঁ নিজৰ বডিত লেপেটা লৈছিল he could not he decided suddenly go through another night তেতিয়া সাধকে মানুহজনক দেখা পাল লগে লগে তেওঁ এইটো সিদ্ধান্ত লৈছিল যে তেওঁ আনটা ৰাতি এনেকৈ তেওঁ কটাব নোৱাৰিব it was not that he cared for this young man's life তো এটো এনেকুৱা নহয় যে তেওঁ ইয়ং মানুহজনৰ জীৱনটোক লৈ তেওঁ বহুত কেয়াৰ কৰি আছে তেওঁক বচাব চেষ্টা কৰিছে এনেকুৱা নহয় no simply it was not worth the strain আৰু এনেকুৱাও নহয় যে তেওঁ কিবা পইচাৰ কাৰণে এটো কৰি আছে এনেকুৱা ধৰণৰ একো কথা নহয় you are well সাদাও agreed সাদাও মানুহজনৰ কথা শুনি পেলাই তেওঁ এগ্ৰি কৰিছে যে তুমি ভালে আছা he lowered his voice তেওঁ সাদাও নিজৰ ভয়েসটো সৰু কৰি পেলাই কৈছিল you are so well that I think if I put my boat on the shore tonight তো তুমি এতিয়া বহুত ভাল হৈ গৈছা তো মই ভাবো যে যদি মই এটা বোট আজি মই যদি শোৰ মানে নদীৰ যদি সাগৰৰ পাৰত যদি আজি ৰাতি মই থৈ আহো with food and extra clothing খাদ্য আৰু এক্সট্ৰা ক্লোথিংৰ হৈতে in it you might be able to row মানে হল বৈঠা চলোৱা তো তুমি বৈঠা চলাব পাৰিবা to that little island he little island to লগে বৈঠা চলে তুমি যাব পাৰিবা not far from the coast যেটো এই coast মানে এই উপকূলতকৈ বেছি দূৰত নহয় it is so near the coast that it not been must worth fortifying আৰু এই coastটো এই আইল্যান্ডটো ইমান কাখত যে তাত গলে তোমাৰ কোনো ক্ষতি নহব তোমাৰ শক্তিৰ বেছি শক্তি তোমাৰ নকমিব nobody live on it ইয়াতে কোনো মানুহ বাস নকৰে এই আইল্যান্ডৰ কথা কৈছে যে আইল্যান্ডত কোনো মানুহ বাস নকৰে in storm it is submerged কাৰণ storm মানে ধুমুহা তাত আহি যায় সেই কাৰণে তাত কোনো মানুহ বসবাস নকৰে but this is not the season of storm কিন্তু এইটো যেটো সিজন এই সিজনটো ধুমুহাৰ সিজন নহয় you could live there until you saw the Korean fishing boat তো তুমি তাত গৈ ফেলে তেতিয়ালৈকে তুমি থাকিব পাৰিবা যেতিয়ালৈকে তাত তুমি এটা কোৰিয়ান ফিশিং বোট ফিশিং মানে মাছ মৰা এটা বোট যেতিয়ালৈকে দেখা নাপাও তেতিয়ালৈকে তুমি থাকিব পাৰিবা pass by they pass quite near the island because তো তেওঁলোকে হে কোৰিয়ান ফিশিং বোটৰ কথা কৈছে যে হে বোটবোৰে একেবাৰে আইল্যান্ডৰ একেবাৰে কাখেৰে যায় because কাৰণ the water is many fathoms deep there তো fathoms মানে হল পানী জোখাৰ এটা একক তো কৈছে যে কাৰণ হে নাওবোৰ ইমান ইটো আইল্যান্ডৰ বহুত কাখেৰে যায় কাৰণ সেইখিনি জায়গাত পানীৰ বহুত গভীৰতা আছে আৰু পানী যিখিনি ঠাইত বেছি গভীৰতা থাকে সেইখিনি জায়গাত মাছ বহুত থাকে সেইকাৰণে যেতে তেওঁলোক মাছ মৰিয়া হয় তো সেইকাৰণে যত বেছি মাছ পোৱা যাব সেইখিনি জায়গাতে গৈ মাছ মাৰিব the young man
stared at him. আৰু সাদৰ কথা শুনাৰ লগে লগে ইয়ং মানুহজনে এক পুৰা একদম ষ্টেয়াৰ মানে একেথৰে চাই আছিল। slowly comprehending আৰু তেওঁ slowly লাই কয় তো কি ক'ব বিচাৰিছিল সেইটো তেওঁ হৃদয়ঙ্গম comprehending মানে হৃদয়ঙ্গম মানে তেওঁ কি ক'ব বিচাৰিছিল সেইটো তেওঁ বুজি পাইছিল। do I have to he asked তাৰ পিছত তেওঁ সুধিছিল যে এইটো মই কৰিব লাগিবনে I think so Sado said gently আৰু তেতিয়া সাদাও কৈছে হয় মই ভাবো যে তুমি এইটো কৰা উচিত you understand it is not hidden that you are here আৰু তুমিও হয়তো বুজি পাইছা যে তুমি যে ইয়াতে আছা হেতু হাইড হৈ থকা নাই সকলো মানুহে গম পাই গৈছে The young man nodded the perfect comprehension okay he said simply আৰু young মানুহজনো এইখিনি সকলোৰ কথা তো comprehension মানে গোটেই সামাৰিটো তেওঁ বুজি পাই গৈছিল nodded মানে বুজি পোৱা Sadao did not see him again until evening আৰু ইয়াৰ পিছত সাদাও এইখিনি কথা কৈ তেওঁ গুছি গৈছে তো গুছি যাই পেলে তেওঁ গোটেই দিনটো মানুহজনক লগ পোৱা নাই তেওঁ আবেলিহে লগ পাইছে As soon as it was dark he had dragged the stout boat আৰু যেতিয়া আন্ধাৰ হৈ গৈ আছিল তেতিয়া তেওঁ এটা boat লৈ গৈ ফেলে তেওঁ পাৰটোলৈকে লৈ গৈছিল to the shore সাগৰৰ পাৰলৈকে and in it he put food and bottled water that he had bought secretly during the day তো দিনটোত কিছুমান খাদ্য আৰু পানীৰ বটল তো কিনি আনিছিল যেটো সিক্ৰেটলি আনিছিল কাকো গম নপকৈ ইভেন হেনাও যেটো গম নাপায় তো হেনেকে তো খাদ্য আনি ফেলে হে নাওটোত তাতে দি দিছিল as well as two quails আৰু তাৰ লগতে তো দুটা quails মানে হল তো কম্বল লেপ আনি থৈছিল কাৰণ তেওঁ যেটো সাগৰৰ পাৰতে যাব তাতে বহুত ঠাণ্ডা হ'ব হেকানে quails দিছিল he had bought at a pawn shop তো pawn shop মানে হল এটো এনেকুৱা দোকান যত আমি বিনিময় প্ৰথা কৰি তাৰমানে কিবা এটা বস্তু দি ফেলে যি আমি বস্তুটো আনিম সেই বস্তুটোৰ হিমান মূল্যৰ এটা বস্তু আমি তাত দিব লগা দি ফেলে তাৰ পৰা আমি বস্তু আনিব পাৰো তো দোকানীজনে আমি দিয়া বস্তুটো তো বেলেগ ঠাইত বিক্ৰী কৰি ফেলে তো যিখিনি পইচাটো তো আদায় কৰিব পাৰিব তো হেনুকা সবক pawn shop বুলি কয় তো সাদাৱে হেনুকাখন pawn shopৰ পৰা তো দুটা কম্বল আনিছিল The boat he tied the post to a post আৰু boatখন তেওটা পোষ্টত বহুত টাইট কৈ বান্ধিছিল in the water পানীত for কিয়নো the tide was high কাৰণ tide মানে হল নদীত ঢৌ বা আমি যে ভাটা বুলি কম পানীত ঢৌটো হেতু বহুত উচ্চ আছিল হেকনে তো টাইট কৰি বান্ধি থৈছিল যাতে নাওখন পানী ঢৌত উটৈ না যায় There was no moon and he worked without a flashlight আৰু তাত কোনো মানে হেদনাখন ৰাতি আকাশত জুন নাছিল পোহৰ নাছিল আৰু তেওঁ কোনো ফ্ল্যাশ লাইটও ইউজ কৰা নাছিল ফ্ল্যাশ লাইট ইউজ কৰিলে কোনবা মানুহে খন্ডে কৰিব তাত গৈ ফেলে দেখিব তো হেকনে তো ফ্ল্যাশ লাইটও ইউজ কৰা নাছিল When he came to house he entered as though he were just back from his work তো তেওঁ যেতিয়া ঘৰৰ ভিতৰত সোমাইছিল তো এনে ধৰণৰ এক্টিং কৰি তেওঁ ঘৰৰ ভিতৰত সোমাইছিল যাতে হেনাই ভাবে তেওঁ কাম কৰি ফেলে তাৰ পৰা আহিছে and so Hannah knew nothing যাতে হেনাই একো কথা গম নাপায় Yumi was here today she said as she served his supper তো যে সাদাও আহি গল আহাৰ পিছত সাদাও যেটা সুপাৰ মানে হল ৰাতিৰ খাৱা যেটা তেওঁ সার্ভ কৰি আছিল হেনাই তেতিয়া হেনাই কৈছিল যে আজি এতে ইউমি আহিছিল though she was so modern তো যদিও ইউমি হেনা বহুত মডাৰ্ণ যুগৰ হয় still she did not eat with him still তথাপিতো তেওঁ হেনাই সাদাৰ সৈতে একেলগে বহি ফেলে ভাত নাখায় তো এইটো আমাৰ সমাজৰ নিয়ম হয় কি তিৰোতা মানুহে তোৰ গিৰিয়েকৰ সৈতে একেলগে বহি ফেলে খোৱা নাখায় এইটো সন্মান দিয়ে তো এইটো তাত জাপানতো তেনেকুৱাই হয়তো কিবা প্ৰথা আছে তো ইয়াতে সেইকাৰণে হেনাইও
সেইটোতো মানছে Yumi cried over the baby. She went on with a sigh. She misses him so. এইখিনি কথা হেনাই চাদক কৈছিল যে ইউমিয়ে আমাৰ বেবিটোক বহুত মিছ কৰি আছে তো যেতিয়া গুচি গৈ আছিল ইয়াৰ পৰা তো বেবিজনক চাই পেলাই বহুত মিছ কৰি আছিল আৰু তো বহুত এটা চাই মানে এটা সমনীয়া উশাহ লৈছিল অকণমান দীঘলকৈ The servant will come back as soon as the foreigner is gone, Sadhu said. আৰু তেতিয়া হেনাৰ কথা শুনি পেলাই চাদাৱে কৈছিল যে চাৰ্ভেণ্টজন অতি সোনকালে আমাৰ ইয়াৰ পৰা প্ৰত্যেকজন চাৰ্ভেণ্ট আমাৰ ইয়াতে আকৌ উভতি আহিব আৰু আমি অতি সোনকালে ফৰেনাৰজনক আমাৰ ইয়াৰ পৰা খেদাই দিম He went into the guest room that night before he went to bed আৰু তেওঁ বিচনাত যোৱাৰ আগতে তেওঁ গেষ্টজনৰ ৰুমলৈ গৈছিল himself and checked carefully তেওঁ অকলে গৈছিল হেনাক লগত লৈ যোৱা নাছিল আৰু মানুহজনক তেওঁ কেয়াৰফুলি চেক কৰিছিল The American's temperature American মানুহজন টেম্পাৰেচাৰ তাৰমানে তাৰ জ্বৰ হৈ আছে নেকি তো চেক কৰিছিল The state of the wound যিটো জায়গা আঘাত হৈছিল সেই জায়গাটো তেওঁ চেক কৰিছিল and his heart and pulse তো হাৰ্ট আৰু পালস হাৰ্ট মানে তোৰ ধমনী উশাহ নিশাহ চেক কৰিছিল আৰু তেওঁ ধমনী পালস মানে ধমনী তেওঁ চেক কৰিছিল The pulse was irregular তো পালসটো irregular হৈ পেলাই চলি আছিল but that was perhaps because of excitement তো সাদাই ভাবিছিল যেটো তেওঁ বহুত এক্সাইটমেন্ট হৈ আছে সেই কাৰণে হয়তো এনেকুৱা হ'ব পাৰে The young man pale lips were pressed together and his eyes burned তো young মানুহজনে তাৰপিছত এইখিনি বস্তু দেখি পেলাই young মানুহজনৰ তো যেটো pale lips মানে কালাৰহীন লিপছটো প্ৰেছ কৰিছিল দাঁতেৰে আৰু তোৰ চকুটো জলজলীয়া হৈ গৈছিল আৰু ব্ৰাইট হৈ গৈছিল বাৰ্নড মানে উজ্জ্বল হৈ যোৱা Only the scars on his neck were red আৰু তেওঁৰ ডিঙিত যেটো আঘাত হৈছিল সেই আঘাতটো সেইখিনিকা ৰঙা হৈ গৈছিল I realized you are saving my life again he told Sadao আৰু তেতিয়াই এই আমেৰিকান জনে সাদাও কৈছিল যে মই তো উপলব্ধি কৰিছো যে তুমি মোৰ জীৱনটো পুনৰবাৰ ৰক্ষা কৰি আছা not at all Sadao said সাদাও কৈছে যে এনেকুৱা একো কথাই নহয় it is only inconvenient মানে হল মোৰ কাৰণে তো এটা সমস্যা হৈ পৰিছে to have you here any longer তুমি ইয়াতে যদি বেছি সময় থাকা তেনলে মোৰ দিগদাৰ হ'ব সেই কাৰণে মই এইবোৰ কাম কৰি আছো তোমাৰ মই জীৱন ৰক্ষা কৰিছো এনেকুৱা একো কথাই নহয় He had hesitated to good deal about giving the man a flashlight. আৰু মানুহজন যে তাৰ পৰা যাব তো সেইখিনি সময়ত তেওঁ এটা টৰ্চলাইট মানুহজনক দিবৰ কাৰণে তেওঁ অকমান হেজিটেট কৰিছিল কাৰণ টৰ্চলাইট যদি দে টৰ্চলাইট দিলে তো তেওঁ টৰ্চলাইট মাৰিলে কোনোবা মানুহে সন্দেহ কৰিব আৰু তেওঁ কেচ কৰাৰ পিছত এলোক ফাঁচি যাব সেইকাৰণে টৰ্চলাইট এটা দিব খোজা নাছিল বাট He had decided to give him after all. কিন্তু শেষত তেওঁ এটা টৰ্চলাইট দিবৰ কাৰণে তেওঁ ডিসাইড কৰিলে It was a small one, his own. আৰু এই টৰ্চলাইটটো তেওঁ সাদাৰ নিজা আছিল আৰু বহুত সৰু আছিল which he used at night when he was called. আৰু যেটো তেওঁ ইউজ কৰে যেতিয়া তেওঁক মাতা হয় তাৰমানে যেতিয়া সাদাৰ ক'বাত যাব লগা হয় তেতিয়া তেওঁ হেতু ইউজ কৰে If your food runs out before you catch a boat, he said. আৰু সাদাৰে তেওঁৰ লগতে কৈ দিছিল যে তুমি যদি এটা বোট পোৱাৰ আগতে তোমাৰ খাদ্যবস্তুখিনি শেষ হৈ যায় signal me to flash at the same instant the sun drops over the horizon. তো তেতিয়া তুমি মোক দুটা সিগন্যাল দিবা টৰ্চ জ্বলাই ফেলে যেতিয়া সন্ধিয়া হ'ব যেতিয়া সূৰ্য অস্ত যাব তেতিয়া Do not signal in darkness. তুমি মোক আন্ধাৰত ৰাতি হলে সিগন্যাল নিদিবা For it will be seen কিয়নো তেতিয়া যদি ৰাতি তুমি টৰ্চলাইট মাৰা তেনলে ৰাতি তোমাৰ টৰ্চলাইটৰ পোহৰটো তাৰ পৰা সেই বিচটোৰ পৰা আহি আছে বুলি হেতু গম পাই যাব If you are all right but still there আৰু যদি তুমি সম্পূৰ্ণ ঠিকে থাকা আৰু যদি তাতে থাকা
সেইখিনি জায়গাতে থাকা signal me once তুমি এটা টৰ্চ লাইট মাৰি ফেলে signal দিবা you will find fresh fish easy to catch তুমি তাত গলে পানীৰ পৰা fresh fish easily তাতে পাই যাবা but you must eat them raw কিন্তু তুমি সেইবোৰ কেঁচাই কেঁচাই খাব লাগিব a fire would be seen কাৰণ যদি তাত জুই লগোৱা তেনেহলে তাতে জুইবোৰ দেখা যাব okay the young man breathed আৰু তেতিয়া young মানুহজনে উশাহ লৈ ফেলে কৈছিল ঠিক আছে he was dressed now in the Japanese clothes which Sadao had given him আৰু তাৰ পিছত তেওঁ এটা Japanese clothes পিন্ধিছিল যেটো Sadao তেওঁৰ কাৰণে আনি দিছিল and at the last moment Sadao wrapped a black cloth about his blonde head আৰু তাৰ পিছত একেবাৰে শেষত Sadao এটা কলা কাপোৰ আনি ফেলে তেওঁৰ হালধীয়া চুলিবোৰ ঢাকিবৰ কাৰণে এটা কাপোৰ তাত মেৰিয়াই দিছিল now Sadao said আৰু তাৰ পিছত Sadao ইখিনি শেষ কৰাৰ পিছত Sadao কৈছিল যে এতিয়া পাৰফেক্ট The young American without a word আৰু ইখিনি দেখা পাই young American জনে তেওঁক একো মুখেৰে একো কোৱা নাছিল shook Sadao's hands armly আৰু একো নকৰিলে Sadaoৰ হাতখন তেওঁ জোৰকৈ ধৰিছিল and then walked quite well across the floor and down the steps into the darkness of the garden আৰু তাৰ পিছত তেওঁ সেই আন্ধাৰতে ফ্লোৰৰ পৰা মজিয়াৰ পৰা নুমি ফেলে চিৰিৰে নুমি গৈ গাৰ্ডেনৰ মাজেৰে খুচকাৰি গৈ আছিল once twice Sadao saw his light flash to find his way আৰু তেওঁ দেখিছিল যে মানুহজনে এবাৰ দুবাৰকৈ তেওঁ ফ্লেশটো মাৰে যাতে তেওঁ নিজৰ পথ প্ৰদৰ্শনটো কৰিব ৰাস্তা যাতে বিচাৰি পায় but that would not be suspected হেনুকা হলে কেৱল কোনো মানুহে সন্দেহ নকৰিব suspect মানে সন্দেহ কৰা he waited until from the shore there was one more flash আৰু তেওঁ সেই সময়লৈকে তাত ৰখিছিল যেতিয়ালৈকে তেওঁ লাষ্ট ফ্লেশটো দেখা নাপায় then he closed the partition আৰু তাৰ পিছত তেওঁ পাৰ্টিশনটো দৰজাটো বন্ধ কৰি দিছিল the night he slept আৰু সেইদিনাখন ৰাতিয়ে তেওঁ ভালকৈ টোপনি মাৰিছিল you said the man escaped the general asked faintly আৰু ইখিনি হোৱাৰ পিছত এতিয়া জেনাৰেলৰ লগত তেওঁ চিনটো আৰম্ভ হয় তো তেওঁ জেনাৰেলৰ তাতে যায় যাৰ পিছত জেনাৰেলক তেওঁ সকলোখিনি কথা কৈ দিয়ে তো তেতিয়া জেনাৰেলজনে তেওঁ খুদে যে তুমি কৈছা যে হে মানুহজন বাচি গৈছে he had been operated upon a week before an emergency operation to which Sadao had been called in the night তো এটা জেনাৰেলজনক Sadao এটা ইমাৰ্জেন্সি অপাৰেশ্যন কৰিছিল যেটোৰ কাৰণে Sadao কেইদিনমান আগতে ৰাতি তেওঁক মাতি লৈ যোৱা আছিল আৰু তাৰপিছত যেতিয়া তেওঁ ঠিক হৈছিল তেতিয়া এইখিনি কথা কৈছিল you said the man escaped for 12 hours Sadao had not been sure the general would live আৰু যেতিয়া Sadao মানুহজনক জেনাৰেলজনক যেতিয়া চিকিৎসা কৰিছিল অপাৰেশ্যন কৰিছিল তেতিয়া তেওঁ 12 ঘণ্টালৈকে তো শিওৰ নাছিল যে এই জেনাৰেলজন জিন্দা থাকিব নে মৰি যাব the gallbladder এটা was much involved তো তেওঁৰ পেটত gallbladder নামৰ এটা পাথৰ তেনেধৰণৰ বস্তু তাৰ পেটৰ ভিতৰত আছিল যেটো তেওঁ অপাৰেশ্যন কৰিছিল then the old man had begun to breathe deeply again and demand food আৰু তাৰ পিছত যেতিয়া মানুহজন ঠিক হৈ গৈছিল তেতিয়া তেওঁ খাদ্য বিচাৰিছিল Sadao had not been able to ask about the assassins আৰু তেতিয়া Sadaoৱে assassinsৰ বিষয়ে খুদিবৰ কাৰণে কোনো সুবিধা পোৱা নাছিল so far as he knew they had never come the servant had returned and Yumi had cleaned the guest room thoroughly আৰু তাৰ পিছত তেওঁ এইটো গম পাইছিল যে এতিয়া তাতে এছাচিন সকল নাহে আৰু সাদৰ ঘৰটো সাৰ্ভেন্ট সকল উপটি আহিছিল আৰু তাত ইউমিয়ে গোটেই ৰুমটো পুৰা ভালদৰে পৰিষ্কাৰ কৰিছিল and had burned sulfur in the gate the white man's smell out of it আৰু তাত ইউমিয়ে ৰুমটোত গৈ ফেলে তো সালফাৰ জ্বলাই দিছিল যাতে সেই মানুহজনৰ সৈনিকজনৰ যাতে গোন্ধ ৰুমটোত অলপো নাথাকে
nobody said anything আৰু ইউমে এইখিনি কৰাৰ কাৰণে কোনেও তেওঁক একো কোৱা নাছিল একো বাধা দিয়া নাছিল only the gardener was cross আৰু অকল গাৰ্ডেনাৰ জনে বহুত খঙাল হৈছিল ক্ৰছ চি আৰু ডাবল ক্ৰছ মানে খঙাল হৈ থকা because he had got behind with his chrysanthemum তো এইটো এটা ফুল হয় যিটো ফুলৰ খেতি তেওঁ কৰিব কাৰণে বহুত দেৰি হৈ গৈছিল সেইটো কাৰণে তেওঁ অকমান খং কৰি আছিল but after a week Sadhav felt the general was well enough to be spoken about the prisoner কিন্তু এসপ্তাহ পিছত তেওঁ এইটো ফিল কৰিছিল যে জেনেৰেলজন এতিয়া ঠিক হৈ গৈছে অপাৰেশ্যন কৰাৰ পিছত আৰু এতিয়া তেওঁ প্ৰিজনাৰজনৰ কথা ক'ব পাৰিব আৰু এইখিনি কথাই এই ওপৰত এইখিনি কৈছে yes excellency he escaped Sadhav now said আৰু তেতিয়া Sadhav কৈছিল যে হয় মানুহজন escape হৈ গৈছে তেওঁ বাচি গৈছে he caught signifying that he had not said all the might have said but was unwilling to disturb the general further Sadhawe এইটো সিগনিফাই কৰিছিল যে জেনেৰেলজনৰ কফ হৈছে আৰু সেইকাৰণে তেওঁৰ যাতে আৰু একো ডিস্টার্ব নহয় বেছি সেইকাৰণে তেওঁ প্ৰিজনাৰজনৰ কথা খুদিব বিচৰা নাছিল but the old man opened his eyes suddenly কিন্তু বুঢ়া মানুহজনে সেই শুই থকা অৱস্থাতে জেনেৰেলজনে শুই থকা অৱস্থাতে তেওঁ চকু মেলিছিল আৰু মেলি ফেলে তেওঁ প্ৰিজনাৰজনৰ কথা খুদিব ধৰিছিল that prisoner সেই প্ৰিজনাৰজন he said with some energy অকমান এনাৰ্জি গুটাই ফেলে এইটো কথা কৈছিল did I not promise you I would kill him for you আৰু জেনেৰেলজনে কৈছিল যে মই তোমাক প্ৰমিস কৰা নাছিলো নে যে মই তোমাৰ কাৰণে সেই মানুহজনক হত্যা কৰিম এছাসিনছ লগাই you did excellency Sadhav said আৰু তেতিয়া Sadhav কৈছিল হয় হয় আপুনি প্ৰমিস কৰিছিল যে আপুনি মানুহজনক হত্যা কৰাব well the old man said in a tone of amazement তেতিয়া মানুহজনে অৰ্থাৎ জেনেৰেলজনে তেওঁ কৈছিল well ঠিক আছে so I did but you see তো মই কৰিলোহেঁতেন কিন্তু তুমি চোৱা I was suffering a good deal মই কিন্তু কি অৱস্থাত মই কি ভুগি আছিলো মোৰ অৱস্থা কেনে হৈ আছিল the truth is সঁচাটো এইটো I thought of nothing but myself মই মোৰ বাদে বেলেগ একো কথা ভাবাই নাছিলো in short যদি চমুকৈ যদি ক'ব বিচাৰো I forgot my promise to you মই মোৰ প্ৰমিসটো পাহৰি গৈছিলো I wondered your excellency Sadhav murmured তেতিয়া Sadhawe তো murmured মুখতে বৰবৰাই ফেলে কৈছিল I wondered কি আচৰিত মই তো আচৰিত মানিছো যে আপুনি আপোনাৰ প্ৰমিসটো পাহৰি গৈছে It was certainly very careless to me the general said তেতিয়া জেনেৰেলজনে কৈছিল যে এইটো মোৰ কাৰণে এটা কেয়াৰলেছনেছ but you understand it was not lack of patriotism তো তুমি তো বুজিবা যে এইটো মোৰ কাৰণে patriotism নহয় যে মই মোৰ দেশক ভাল নাপাওঁ মই স্বদেশ প্ৰেমী নহয় এনেকুৱা একো নহয় or dereliction অথবা এনেকুৱা নহয় যে মই মোৰ দেশখনক ত্যাগ কৰিছো পৰিত্যাগ কৰিছো of my duty sorry তো dereliction of duty যে মই মোৰ ডিউটিটোক মই পৰিত্যাগ কৰিছো এনেকুৱাও নহয় he looked anxiously at his doctor আৰু তাৰ পিছত জেনেৰেলজনে ডক্টৰৰ ফালে anxiously চাইছিল if the matter should come out you would understand that would not you তো যদি ম্যাটারটো যদি বাইৰত ওলাই আহে মানে যদি প্ৰসাৰ হৈ যায় তেনে তুমি তো বুজি পাইছাই কি তাৰ মানে এতে জেনেৰেলজনে ক'ব বিচাৰিছে যে যদি মানে এই কথাটো যদি লিক হৈ যায় বাহিৰত তেনেহলে তোক বচাবৰ কাৰণে Sadhawe কিবা কৰিব Sadhawe হেল্প কৰিব certainly your excellency Sadhav said আৰু তেতিয়া Sadhawe কৈছে যে হয় তেওঁ মানে তেওঁ কৈ দিব যে তোৰ বেমাৰ পৰাৰ কাৰণে তেওঁ ইটো কৰিব নোৱাৰিলে he suddenly comprehended that the general was in the palm আৰু তাৰ পিছত Sadhawe ইটো পুৰা গম পাই গৈছিল that জেনেৰেলজনে তেওঁৰ এটা হাতত তলুৱা পাল্ম মানে হল হাতত তলুৱা of his hand তেওঁৰ হাতৰ তলুৱাত এটা জেনেৰেলজন আছে তেওঁ যি ইচ্ছা মানে
তেওঁ যে বহুত safe আছে and that as a consequence he himself was perfectly safe আৰু ইয়াক এটো বুজায় যে তেওঁ আৰু ইয়াৰ ফলস্বৰূপে তেওঁ সম্পূৰ্ণ safe. I can swear your loyalty, Excellency, he said to the old general. আৰু তাৰ পিছত তেওঁ জেনেৰেলজনক কৈছিল যে মই আপোনাৰ লয়েলিটিটো বহুত মানো. I can swear. swear মানে শপত খোৱা. মই শপত খাই ক'ব পাৰো যে আপোনাৰ লয়েলিটিটো বহুত ভাল. তো মানে তেওঁ যিটো কয় সেইটো তেওঁ কৰি দেখায় আৰু. And to your zeal against the enemy. আৰু শত্ৰুৰ against আপুনি কি কৰে সেইখিনিও মই জানো. You are a good man, the general murmured, and closed his eyes. You will be rewarded. আৰু তেতিয়া জেনেৰেলজনে কৈছিল যে তুমি এজন বহুত ভাল মানুহ আৰু এই বুলি কৈ তেওঁ চকু বন্ধ কৰিছিল আৰু লগতে এইটো কথা কৈছিল যে তোমাক ইয়াৰ কাৰণে পুৰস্কৃত কৰা হ'ব. You will be rewarded. But Sadao, searching the spot of black in the twilight sea that night. কিন্তু সেইদিনাখন ৰাতি সাদাৱে তেওঁ সমুদ্ৰৰ ফালে যেতিয়া টুইলাইটিং মানুহৰ সন্ধিয়া সময়ত সমুদ্ৰৰ ফালে চাই আছিল had his reward আৰু এইটোৱে তেওঁৰ কাৰণে ৰিৱাৰ্ড আছিল কাৰণ তেতিয়া মানুহজন পুৰা সম্পূৰ্ণৰূপে বাচি গৈছিল. There was no prick of light in the dusk. সেই ৰাতি dusk মানেও ৰাতি সন্ধিয়া তো সেই সন্ধিয়া টাইমত তাতে কোনো ধৰণৰ লাইট নাছিল. No one was on the island. সেই আইলেণ্ডত কোনো নাই তো মানে এইটো তেওঁ গম পাই গৈছিল. তো কিয়ৰ কাৰণে কেনেকৈ গম পাইছিল কাৰণ তেওঁ কৈছিল যে যদি তোমাৰ খাদ্য শেষ হৈ যায় তেনেহ'লে তুমি দুটা লাইট জ্বলাবা আৰু যদি তোমাৰ খাদ্য শেষ হোৱা নাই তুমি ঠিকে আছা তো তুমি এটলিষ্ট এটা লাইট জ্বলাবা. কিন্তু ইয়াতে তেওঁ এটাও লাইট জ্বলা নাই সেইকাৰণে গম পাই গৈছে যে মানুহজন ভালে ভালে তেওঁ গুচি গৈছে. His prisoner was gone safe. তো তেওঁৰ প্ৰিজনাৰজন safe হৈ পেলাই ভালে ভালে গুচি গৈছে. Doubtless আৰু ইয়াত কোনো সন্দেহ নাই. For he had warned him a wait only for a Korean fishing boat. কাৰণ তেওঁ তাক warn কৰি দিছিল যে তুমি অকল এটা কোৰিয়ান boat আহিলেহে তাত উঠি গুচি যাবা আৰু তেওঁ হয়তো কোৰিয়ান boat এটা পাইছে আৰু তেওঁ ভালে ভালে তাত উঠি পেলাই গুচি গৈছে. He stood for a moment on the veranda আৰু তেওঁ কিছু সময়ৰ কাৰণে বাৰান্দাত ৰখিছিল. Gazing মানে প্ৰত্যক্ষ কৰা. Out to the sea from whence যিটো ঠাইৰ পৰা from whence the young man had come that other night. তো যিদিনাখন ৰাতি মানুহজনে যিটো ফালেদি আহিছিল সেইটো ফালত তেওঁ কিছু সময় গেজ কৰিছিল মানে একেথৰে চাই আছিল. And into his mind আৰু তেওঁৰ মনত although without reason মানে কোনো কাৰণ নোহোৱাকৈ there came other white face he had known. আৰু তেওঁ যিসকল হোৱাইট মানুহ তাৰমানে যিসকল আমেৰিকান সকলক জানিছিল সেইসকলৰ তেওঁৰ চকুৰ আগত ভাহি আছে. The professor at whose house he had met Hannah. সেই প্ৰফেচাৰজনৰ কথা মন পৰিছিল যিজন প্ৰফেচাৰৰ ঘৰত হেনাক লগ পাইছিল. A dull man and his wife had been so silly and talkative. তো তেওঁৰ ৱাইফজন বহুত চিলি আৰু টকেটিভ মানে বহুত বেছি কথা কৈ থকা সেনেকুৱা বিধৰ আছিল. In spite of her wish to be kind. তো in spite of ইয়াৰ সত্ত্বেও যদিও তেওঁ মানে কাইণ্ড আছিল তথাপিও তেওঁ বহুত টকেটিভ আছিল সেইকাৰণে চাদৰ ইমান ভাল লগা নাছিল. He remembered his old teacher of anatomy আৰু তেওঁৰ anatomy সেই old teacherজনৰ কথা মনত পেলাইছিল. Who had been so insistent on mercy with a knife. যোনে নাইফৰ সৈতে বহুত মাৰ্চি মানে বহুত ভালকৈ দয়াল ভাৱ লৈ পেলাই তাৰমানে যিটো অপাৰেশ্যন কৰে তাতে সেইটো ভালকৈ কৰে আৰু ইনসিস্টেন্ট মানে হ'ল জিদ্দি. And then he remembered the face of his fat and slatternly landlady. আৰু তেওঁ landlady মানে যিটো ঘৰত ভাড়া আছিল সেই ভাড়া থকা লেডিটোৰ কথাটো মন পৰিছিল. He had great difficulty in finding a place to live in America because he was a Japanese.
তো তেওঁৰ আমেৰিকাত থাকিবৰ কাৰণে এটা ঘৰ বিচাৰিবৰ কাৰণে বহুত বেছি প্ৰব্লেম হৈছিল কাৰণ যেহেতু তেওঁ এজন জাপানীজ আছিল দ্য আমেৰিকানছ ৱেৰ ফুল অফ প্ৰিজুডিচ আমেৰিকানসকল সম্পূৰ্ণৰূপে প্ৰিজুডিচ মানে পক্ষপাত কৰে and it had been better to live in it knowing himself their superior আৰু তেওঁ সাধৱে এইটো কথা জানিও যে তেওঁলোকৰ superior হয় তাৰমানে সেইখিনি সময়ত যুদ্ধতে জাপানীসকলে জয়লাভ কৰিছিল আমেৰিকাৰ ওপৰত এইটো কথা জানাৰ সত্ত্বেও তেওঁলোক সাধৱে এওঁলোকৰ তলত থাকিব লগা হৈছিল তাতে গৈ পেলাই যেতিয়া পঢ়িব গৈছিল how he had despised the ignorant and dirty old man who had at last consented the house him আৰু how he had despite মানে হল ঘিন কৰা the ignorant and dirty old woman তো কাৰণ সেই যিজন লেণ্ডলেডি আছিল তেওঁ বহুত ডাৰ্টি আছিল তো সেইকাৰণে বহুত ঘিন কৰিছিল who had at last consented যিজন একেবাৰে শেষৰ কনসেন্টেড আছিল কনসেন্টেড মানে তেওঁ ঘৰ দিবৰ কাৰণে ৰাজি হৈছিল তো সেই মানুহজনে একেবাৰে শেষত house him in her miserable home যিটো ঘৰটো মিজাৰেবল মানে বহুত বেয়া অৱস্থাত আছিল বহুত বেয়া আছিল তো সেইটো ঘৰটো দিবৰ কাৰণে একেবাৰে শেষতে তেওঁ মান্তি হৈছিল he had once tired to be grateful to her because she had in his last year nursed at him through influenza আৰু সাধৱে সেই মানুহজনক তেওঁ থেংক ক'বৰ কাৰণে লেণ্ডলেডিজনক থেংক ক'বৰ কাৰণে তেওঁৰ বহুত মানে বেয়া লাগিছিল তো কিয়ৰ কাৰণে থেংক ক'ব বিচাৰিছিল কাৰণ তেওঁ যি বছৰত তাৰ পৰা উভতি আহিব সেই বছৰত তেওঁৰ ইনফ্লুৱেঞ্জা মানে চৰ্দি কাহ জ্বৰ হোৱা তো যেতিয়া এনেকুৱা হৈছিল তেতিয়া সেই লেণ্ডলেডিজনে তেওঁৰ বহুত প্ৰতিকাৰ কৰিছিল তেওঁৰ এজন নাৰ্ছ হিচাপে তেওঁ দেখা শুনা কৰিছিল বাট ইট ৱাজ ডিফিকাল্ট কিন্তু তেওঁক থেংক কোৱাটো এটা ডিফিকাল্ট আছিল ফৰ কিয়নো শ্বি ৱাজ no less repulsive মানে হল বেয়া লগা to him in her kindness তো kindness তো যিমান দেখা তাতকৈ তো বেছি লেতেৰা আছিল now he remembered the youth had face of his prisoner আৰু এতিয়া তো আকবাৰ সেই প্ৰিজনাৰজনৰ কথাটো মনত পৰি গৈছিল white and repulsive white আছিল কিন্তু repulsive white হলো repulsive মানে বেয়া লগা strange he thought তেওঁ ভাবিছিল যে কি আচৰিত I wondered why I could not kill him মই ইটো ভাবি আচৰিত হৈছো যে মই কিয়ৰ কাৰণে সেই মানুহজনক হত্যা কৰিব পৰা নাছিলো সো আজি ইয়াতে ইটো লেসন সামৰি মাৰিলো সো ডিয়াৰ ষ্টুডেন্ট আজিলৈ এইখিনিয়ে যদি ভিডিও ভাল লাগিছে তেনে লাইক কৰিবা আৰু যদি এই ভিডিওটোৰ পৰা তোমাৰ কিবা প্ৰফিট হৈছে তেনে তোমাৰ সেই সকলোবোৰ ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰা যাৰ এই ভিডিওটোৰ প্ৰয়োজন আছে আৰু কমেন্ট সেকশনত কমেন্ট কৰা যে কোনটো লেসনত তোমালোকৰ এক্সপ্লেইনৰ প্ৰয়োজন কোনটো লেসনত তোমালোকৰ ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰৰ প্ৰয়োজন আৰু যদি তুমি মোৰ চেনেলটো নিউ হয় তেনে এনে ধৰণৰ হেল্পফুল ভিডিও পাই থাকিবৰ কাৰণে তলত থকা ৰেড কালাৰ সাবস্ক্ৰাইব বাটনটো হিট কৰি নটিফিকেশন বেলটো অন কৰিবা সো আজিলৈ এইখিনিতে লৈছো বিদায় আকৌ দেখা হ'ব অন্য এটা ভিডিঅ'ত